বন্ধুসকল আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম অহা তেইছ ডিচেম্বৰ তাৰিখে কেৰালাত অনুষ্ঠিত হ'বলৈ গৈ আছে আই পি এল দুহেজাৰ তেইছৰ অপশ্যন অৰ্থাৎ নিলামী হ'ব প্লেয়াৰবিলাকৰ চ' বহুত প্লেয়াৰক ইতিমধ্যে ৰিটেইন কৰি ৰাখি থৈছে এইটো মেগা অপশ্যন নহয় মিনি অপশ্যন হয় আৰু ৰিটেইন কৰাসকল ৰিটেইন হ'লেই বৰ্তমান সময়ত যিসকল বাকী আছে কিছুমান নতুন প্লেয়াৰ কিছুমান বিদেশী প্লেয়াৰ আৰু কিছুমান নামী দামী প্লেয়াৰো আছে বেনষ্টকছৰ নিচিনা প্লেয়াৰ আছে ছেম কৰ্ণৰ নিচিনা প্লেয়াৰ কিছুমানো আছে গতিকে মিশ্ৰণ সাধাৰণতে মিশ্ৰণ আন কেপ প্লেয়াৰো আছে ভাৰতীয় টীমত গতিকে যথেষ্ট সংখ্যক প্লেয়াৰ আছে সৰ্বমুঠ নশ একানব্বৈ গৰাকী প্লেয়াৰে নাম ৰেজিষ্টাৰ কৰিছিলে কিন্তু চাৰিশ পাঁচজনকহে পাছত চিলেক্ট কৰা হ'ল নিলামীৰ বাবে আৰু সেই চাৰিশ পাঁচজনৰ ভিতৰত আকৌ শ্বৰ্ট লিষ্টেড কৰা হ'ল যিসকল টীম আছিলে টীমসকল টীমবিলাকৰ ফ্ৰেঞ্চাইজিবিলাকে সৰ্বমুঠ তিনিশ ঊনসত্তৰগৰাকী প্লেয়াৰক শ্বৰ্ট লিষ্টেড কৰিছে বুলি জানিব পৰা গৈছে আৰু অসমৰ যদি আমি কথা ক'বলৈ যাওঁ অসমৰ প্লেয়াৰৰ কথা অসমৰ ক্ষেত্ৰত আমি দেখিবলৈ পালোঁ যে ৰিয়ানপাৰগক ৰিটেইন কৰি ল'লে ৰাজস্থান ৰয়েলছে ৰিয়ানপাৰগ কোনোপধ্যে অপশ্যনলৈ নাযায় গতিকে তেখেতক ৰিটাৰ্ণ কৰিছে আকৌ খেলিবৰ বাবে তেখেত ৰিটাৰ্ণ হৈ গৈছে নেক্সট অপশ্যনলৈকে চ' তেতিয়া যদি আমি ক'বলৈ যাওঁ অসমৰ আন প্লেয়াৰৰ কথা অসমৰ এইবাৰ আন প্লেয়াৰ তেনেকৈ নাই সংখ্যাত একমাত্ৰ এজনেই প্লেয়াৰ এইবাৰ অসমৰ আছে সেইজন হৈছে মুখতাৰ হুছেইন চ' মুখতাৰ হুছেইন সাধাৰণতে ফাষ্ট বলিং কৰা দেখিবলৈ পোৱা যায় আৰু ভাল ফাষ্ট বলিং কৰে শেহতীয়া শেহতীয়াভাৱে আমি ফাৰ্ষ্ট ক্লাছ চাৰ্কিটত তেখেত তেখেতে অসমৰ হৈ পেলাই ভাল বলিং কৰা দেখিবলৈ পাইছোঁ উদাহৰণস্বৰূপে শেহতীয়া সময়ত হৈ যোৱা যিটো বিজয় হাজাৰ ট্ৰফী আছিলে বিজয় হাজাৰ ট্ৰফিত তেখেতে নিজৰ বলিং প্ৰদৰ্শনেৰে ভা ভাল অৱদান দিছিলে অসমৰ হৈ পেলাই আৰু যদি আমি ক'বলৈ যাওঁ ৰঞ্জিত ট্ৰফীটো কিন্তু তেখেতে ভাল প্ৰদৰ্শন দিয়া দেখিবলৈ পোৱা গৈছিলে গতিকে যিসমূহ সাধাৰণতে ফাৰ্ষ্ট ক্লাছ চাৰ্কিট হয় তাত কিন্তু মুখতাৰ হুছেইনৰ প্ৰদৰ্শন ভালেই আছে চ' অসমৰ পৰা ইতিমধ্যে আই পি এল খেলাৰ প্লেয়াৰৰ কথা ক'বলৈ গ'লে আবু নেচিম আহমেদে প্ৰথমতে খেলিছিলে ফাষ্ট বলাৰ হিচাপে তেখেতে মুম্বাই ইণ্ডিয়ানছত খেলিছিলে আৰ চি বিত খেলিছিলে দেন তাৰপাছত আমি দেখিলোঁ যে ৰিয়ান পৰাগৰ বাদে আৰু কোনেও বৰ্তমান সময়ত খেলি থকা নাই আবু নেচিমে এটা সময়ত খেলিছিলে তাৰপাছত এতিয়া ৰিয়ান পৰাগে খেলি আছে আৰু নেক্সট এতিয়া আশা দেখা গৈছে যে হয়তো মুখতাৰ হুছেনক কোনোবা টিমে কিনিব চ' সেইদিনাখন দেখা যাব মুখতাৰ হুছেনৰ যিটো বেষ্ট প্ৰাইজ সেইটো বিছ লাখ টকা ৰখা হৈছে বিছ লাখৰ পৰা তেখেতৰ দৰ দাম আৰম্ভ হ'ব তাতকৈ ওপৰত উঠিলে ভাল হয় যদি কোনোবাই লগায় তেওঁৰ ওপৰত বলি লগায় তেতিয়া ভাল হ'ব তেখেতৰ ওপৰত যদি নিলামত নিলাম লগায় তেতিয়া সেইটো ভাল হ'ব নিলামী তেখেতৰ যদি নামটো উচ্চাৰ নহয় কোনোবাই যদি আগ্ৰহ প্ৰকাশ কৰে তেতিয়া সেইটো ভাল হ'ব নিশ্চিতভাৱে ৰাজস্থান ৰয়েলছ টীমো যাব পাৰে আৰু আমি যদি ক'বলৈ যাওঁ ৰাজস্থান ৰয়েলছ টীমত যদি মুক্তাৰ হুছেনো থাকে ৰিয়ন পৰাগোহাঁই তেখেতৰ যথেষ্ট ভাল হ'ব আৰু যদি আমি ক'বলৈ যাওঁ আৰু তেনেকুৱা কিছুমান প্লেয়াৰ টীম আছে যিসকলক সাধাৰণতে ফাষ্ট বলাৰ লাগে ফাষ্ট বলাৰ যিব যিবিলাক টীমক লাগে যিবিলাক টীমক সাধাৰণতে এতিয়া ফাষ্ট বলাৰ প্ৰয়োজন অভাৱ হৈ আছে ভাল ফাষ্ট বলাৰ এজন বোলে নাই তেনেকুৱা টীমবিলাকে কিন্তু মুক্তাৰ হুছেনৰ দিশত যাব পাৰে চ' চাবলগীয়া হ'ব কেনেকুৱা কি হয় ইয়াৰ আগত আমি দেখিছিলোঁ যে ইয়াৰ আগত যিখিনি অপশ্যন হৈ গ'ল তাত ডেনিশ দাস আৰু ৰাজাকুদ্দিন আহমেদৰ নাম গৈছিলে কিন্তু দুৰ্ভাগ্যবশতঃ তেওঁলোকক শ্বৰ্ট লিষ্টেড কৰা নহৈছিলে হয়তো তেওঁলোকক তেওঁলোকৰ নাম উচ্চাৰণ হোৱা নহৈছিলে ৰেজিষ্টাৰ কৰিছিলে যদিও তেওঁলোকৰ নাম উচ্চাৰণ নহৈছিলে চ' যিকি নহওক শুভকামনা থাকিল মুখতাৰ হুছেইনলৈ আমি আশা কৰিছোঁ যে মুখতাৰ হুছেইন বিক্ৰী যাওক কমচে কম কুটিতটো যাওক কুটিত নগ'লেও পঞ্চাছ লাখ মানত বিক্ৰী গ'লেও সেইটো অসমৰ কাৰণে ভাল কথা হ'ব মুক্তাৰ হুছেনৰ কেৰিয়াৰটোৰ কাৰণে ভাল কথা হ'ব কাৰণ আই পি এলৰ যেতিয়া মঞ্চখন পায় ডাঙৰ ডাঙৰ টীমৰ লগত খেলিবলৈ পায় ডাঙৰ ডাঙৰ প্লেয়াৰৰ লগত তেতিয়া প্লেয়াৰৰ মানে যিটো স্তৰ সেইটো আৰু ওপৰলৈ গুচি যায় মুখতাৰ হুছে এতিয়া যিটো স্তৰ সেইটো আৰু ওপৰলৈ গুচি যাব যদি কেনেবাকৈ তেওঁ খেলিবলৈ পায় আৰু অসমৰ কাৰণে ডাঙৰ কথা হ'ব কাৰণ অসমৰ পৰা বৰ্তমান সময়ত আপোনালোকে জানেই বেছি প্লেয়াৰ ওলাই নাযায় ৰিয়ান পৰাগৰ বাদেতো কোনো নাই একমাত্ৰ অসমীয়া প্লেয়াৰ তাৰ পাছত আগতে আছিলে আবু নেচিম কিন্তু এতিয়া নাই এতিয়াটো ৰিয়ানপৰাগে আছে দেন আমি আশা কৰিম যে মুক্তাৰ হৈছেনকো কিনক কোনোবাই এটলিষ্ট কিনক যোৱাবাৰ আমি ৰাজাকনৰ কাৰণে বহুত আশা কৰিছিলোঁ অলৰাউণ্ডাৰ হিচাপে কিন্তু কোনেও নল'লে কিন্তু এইবাৰ আমি মুক্তাৰ দিশত আশা কৰিছোঁ কিবা এটাটো হওক কোনোবাটো কিনক চ' সেইটো আশাৰে আমি এইটো ভিডিঅ' সমাপ্ত কৰিছোঁ আপোনালোকে কি ভাবে কোন দলে কিনিব পাৰে মুখতাৰ হুছেনক এই বিষয়ে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যথেষ্ট শ্বেয়াৰ কৰিব মই ক'বলৈ বিচাৰিছোঁ যে মোৰ নিজৰ এতিয়া শৈক্ষিক জীৱনত পৰীক্ষা চলি আছে সাধাৰণতে তাৰ মাজতে মই ভিডিঅ' প্ৰস্তুত কৰি দিবলগীয়া হৈছে গতিকে ভিডিঅ'টো আপোনালোকৰ পৰা শ্বেয়াৰ কৰিব মই হয়তো অলপ ইনেক্টিভ থাকিব পাৰোঁ ইউটিউবত এইকেইদিন এইকেইদিনৰ ক্ষেত্ৰত পৰীক্ষাৰ বাবে বা আন কিছুমান কামৰ বাবে সেইবাবে আপোনালোকে ভিডিঅ'বিলাক পূৰা শ্বেয়াৰ কৰিব যিবিলাক মই কমিউনিটিত শ্বেয়াৰ কৰোঁ সেইবিলাকো আপোনালোকে চাব পাৰে আৰু এই ভিডিঅ'টো পূৰা শ্বেয়াৰ কৰিব যিসকল আপোনালোকৰ লগৰ ক্ৰিকেট খেলা মানুহ ক্ৰিকেট আপোনালোকৰ যাৰ লগত আলোচনা কৰে তেওঁলোকো শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাৰিব তেতিয়ালৈকে ধন্যবাদ